স্বাধীনতা দিৱস সমাগত আৰু স্বাধীনতা দিৱস উপলক্ষে এতিয়া খাদী আৰু গ্ৰামোদ্যোগ ব'ৰ্ডৰ যিসকল কৰ্মচাৰী কৰ্মচাৰীসকলৰ গাত ততনাইকীয়া অৱস্থা বিশেষকৈ পতাকা চিলোৱাৰ কাৰ্যলত যিসকল লোক জড়িত হৈ আছে সেই লোকসকলৰ ব্যস্ততাপূৰ্ণ দি আমি দেখুৱাবলৈ চেষ্টা কৰিম ই প্ৰথমতেই এগৰাকী বাইদেউ আছে ঊনৈছশ তিৰাশী চনৰ পৰাই খাদী আৰু গ্ৰামোদ্য গ্ৰাম গ্ৰামোদ্যোগ ব'ৰ্ডৰ লগত তেওঁ জড়িত আৰু ঊনৈছশ তিৰাশী চনৰ পৰাই তেওঁ পতাকা চিলাই আছে আৰু পতাকা আপোনালোকৰ পতাকা কৰে বিভিন্ন চৰকাৰী কাৰ্যালয় সেই পতাকাসমূহ তেওঁলোকৰ হাতেৰে নিৰ্মিত হয় আৰু পতাকাসমূহ তেওঁলোকে প্ৰদৰ্শন কৰে মই বাইদেউৰ সমাগত স্বাধীনতা দিৱস সমাগত ঊনৈছশ তিৰাশী চনৰ পৰা আমি আপুনি যিহেতু বিশেষ উদ্যোগটোৰ লগত জড়িত হৈ আছে প্ৰথমতেই কি ক'ব আপোনাৰ মনৰ ভাৱ মই মনৰ ভাৱ কি ক'ম আৰু একোৱেই নাই এতিয়া আগতে অলপ হেৰি কৰিছিলে মনৰ ভাৱ যদি চৰকাৰে বা অফিচে অলপ হেৰি কৰি দিয়ে আমাৰ তথাপি আমি চলিব পাৰোঁ এতিয়া তাৰমানে আমাৰ এই চলিব পাৰোঁ দেহাকেইটা মৰি গৈছে এনে কৰি কৰিয়ে বেমাৰ হৈ গৈছে আৰু ক'ব লগা মোৰ একোৱেই নাই আৰু ইয়াতে কিমানগৰাকী লোক আপোনাৰ সৈতে জড়িত হৈ আছে পুৰুষ আৰু মহিলা মহিলা আঠজনী আৰু পুৰুষ দুজনীখন এখন এখনৰ দাম সেইটো আঠচল্লিছ টকা পাৰ্চেণ্ট কাটিব পাঁচ টকা এই ধৰক হেৰি পায় আৰু বিয়াল্লিছ টকামান পাম এখনত হিচাপত যদি চাওঁ সৰ্বমুঠ আপুনি গোটেই মাহটোত খুব বেছিকৈ পালে কিমান টকা উপাৰ্জন কৰিব পাৰে

কিন্তু আগতে আৰু কম আছিল এতিয়া অলপ ৰেট বাঢ়িছে সেই লৈহে মানে এইটোত আঠচল্লিছ আগতে হেৰি আছিল ত্ৰিছ টকা আছিল এতিয়া আঠচল্লিছ টকা কৰি দিছে সেইটোৱে পৰিৱৰ্তন বেলেগ ত্ৰিছ টকাৰ পৰা আঠচল্লিছ টকা ওঠৰ টকা আপোনালোকৰ ৰেট বাঢ়িছে এই ঊনৈছশ তিৰাশী চনৰ পৰা দুহেজাৰ বাইছ চনলৈ মাত্ৰ ওঠৰ টকা ৰেট বাঢ়িছে চাৰি বছৰ পাঁচ বছৰ মোৰ তাৰমানে অলপ অলপ বাঢ়ে দিয়ে সেইটোৱে পৰিৱৰ্তন আৰু দিছে অলপ অলপ আগতে আৰু কম আছিল তাৰমানে এইটোৱে আৰু কি ক'ব বাইদেউ কি ক'ব ৰেট বাঢ়ি জীৱনৰ কথা নাভাবে কি কম আৰু আমি মই বিলাক কবাই হেৰি নোৱাৰো বাইদেউ নেতা মন্ত্ৰীৰ গাত খংীয়া খাদী কাপোৰ পোন্ধৰ আগষ্ট আহি আছে খাদী কাপোৰ চাৰিওফালে দেখা যাব নেতা মন্ত্ৰীয়ে আহিব পতাকা কৰিব আপোনালোকৰ আপোনালোকৰ জীৱনৰ প্ৰতি অকণো চিন্তিত নহয় বৰ্তমান যেনেকে চলাই আছে ইমান মানে কামৰ লগত কথা ধৰক এতিয়া মই আহোঁ বশিছৰ পৰাই মোৰ এইফালে ভৰিটো ভাঙা পতি লগাই আছে আমাক কাম কৰিব দিছে আমি যিখিনি পাৰো দে কাম কৰিলে ভালেই পাবহে নাই মই তেওঁ ঊনৈশী চনৰ পৰা কৰিছিলোঁ মাজতে কেইবছৰমান আছিলো আকৌ মই সাতৰ পৰাই আগতে সি ঊনৈশ চনৰ পৰা কাম কৰিছিলোঁ মাজতে কেইবছৰমান আছিল আৰু দুহেজাৰ পৰাই নেকি কৰিলো এতিয়া মুঠতে আছে বাইদেউ মই আপোনাৰ কিমান বছৰ ধৰি খাদিব পঁচাশী চনৰ পৰাই কৰি আছো বৰ্তমান এতিয়ালৈকে একো দেখা নাই অকণমান ৰেটটো বাঢ়িছে তাত বাহিৰে পৰিৱৰ্তন একো দেখা নাই খাদী আৰু গ্ৰামোন্নয়ন বোৰ্ডৰ যিসকলে পতাকা আছিলো বা কাৰ্য লগত জড়িত যিসকল লোক এই বাইদেউসকলৰ মনৰ ভাৱ আপোনালোকৰ মনৰ কথা আপোনালোকে বুজি পালে এইটোৱে আচলতে সঁচা কথা বৰ্তমান চৰকাৰখনে খাদী আৰু গ্ৰামোন্নয়ন বৰ্ডৰ কথা কয় কথাই কথাই খাদী বৰ্ড খাদী কাপোৰৰ কথা কয় বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন কী বাত অনুষ্ঠানত খাদী আৰু গ্ৰামোন্নয়ন ব'ৰ্ডক পুনৰ জীৱিত কৰিবৰ কাৰণে বহুতবোৰ পদক্ষেপ গ্ৰহণ কৰিছিল কিন্তু কাৰ্যক্ষেত্ৰত আচলতে বাস্তৱ ছবি এইখনহে পৰিলক্ষিত হোৱা হৈছে